স্বামী বিবেকানন্দ চিকাগোত গৈছিল 1893ত চিকাগোত এখন ধৰ্মসভা পাতিছিল চাবা দেই এই যে আমি বাহিৰে ৰং চং ভিতৰে কোৱা ভাতুৰি বুলি কওঁ আমি অসমীয়াত এষাৰ কথা আছে যে ৰূপে কি কৰে গুণেহে সংসাৰ তৰে সদায় গুণ আনিবা ৰূপ থাকক নাথাকক সদায় কি আনিবা গুণ আনিবা স্বামী বিবেকানন্দ 1893ত যেতিয়া চিকাগোত গৈছিল তেওঁ এখন চহৰত আছিল চহৰখনৰ নাম হ'ল বষ্টন ক'ত আছিল বষ্টন আৰু বষ্টনত তেওঁ সাধাৰণতে গেৰুৱা স্বামী বিবেকানন্দৰ যিটো গেৰুৱা সাজ তোমালোকে দেখিছা গেৰুৱা সাজ পিন্ধি তেওঁ বষ্টনৰ ৰাজপথত ঘূৰি আছে এগৰাকী আমেৰিকান মহিলাই স্বামী বিবেকানন্দ যি ক'লে যে মহাশয় আপোনাক মই বহুদিনৰ পৰা লক্ষ্য কৰি আছোঁ আপোনাক এটা কথা কওঁ আপুনি বেয়া পাব নেকি স্বামী বিবেকানন্দ শান্ত সমাহিত মানুহ তেওঁ ক'লে বেয়া নাপাওঁ আপুনি ক'ব পাৰে কি ক'ব বিচাৰিছে তেতিয়া স্বামী বিবেকানন্দক মহিলাগৰাকীয়ে ক'লে আপুনি ভাল কাপোৰ কিয় পিন্ধি থাকিব নোৱাৰে আপুনি ভাল কাপোৰ কিয় পিন্ধি থাকিব নোৱাৰে লাইক এ জেণ্টেলমেন ইউ লুক জেণ্টেলমেন দেখা হ'ব আপোনাক এই কাপোৰত আপোনাক জেণ্টেলমেন দেখা হোৱা নাই তেতিয়া বিবেকানন্দ মই আকৌ কৈছোঁ খুব শান্ত সমাহিত মানুহ খঙো নকৰিলে মিচিকিয়াই হাঁহিলে আৰু স্বামী বিবেকানন্দই ক'লে মেডাম আপোনাৰ দেশত জেণ্টেলমেন বা ভদ্ৰ মানুহ টেইলৰে তৈয়াৰ কৰে কোনে তৈয়াৰ কৰে ভদ্ৰ মানুহ টেইলৰে আমাৰ দেশত কিহে এজন মানুহৰ চৰিত্ৰই জেণ্টেলমেন ক্ৰিয়েট কৰে আপোনাৰ দেশত জেণ্টেলমেন কোনে সৃষ্টি কৰে টেইলৰে অৰ্থাৎ কাপোৰ পিন্ধি মানুহ জেণ্টেলমেন হ'ব পাৰি মোৰ সংস্কৃতিমতে মোৰ দেশমতে মই চৰিত্ৰবান হ'লে মই নিজেই জেণ্টেলমেন হৈ যাম মই কি কাপোৰ পিন্ধিছোঁ মেটাৰ নকৰে দীপক শৰ্মাৰ ভিডিঅ'সমূহ নিয়মিত ৰূপে পাবলৈ দীপক মোটিভেটৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।